নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু যোনসকল কেণ্ডিডেট তথা ল'ৰা ছোৱালীয়ে পলিটেকনিক এডমিশ্যন ল'বৰ কাৰণে ৰৈ আছিলে 2021 চনত, তো তেওঁলোকৰ কাৰণে আহিছে এটা নতুন নটিফিকেশ্যন তথা ভাল খবৰ। আৰু এতিয়া আপোনালোকৰ নটিফিকেশ্যনখনত কেতিয়াৰ পৰা যিটো পলিটেকনিক এডমিশ্যন টেষ্ট তথা PAT সেইটো দিব পাৰিব, আৰু তাৰ কাৰণে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব পলিটেকনিক এডমিশ্যনৰ কাৰণে। আৰু নটিফিকেশ্যনটো কি আহিছে সকলোখিনি চাবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব, আৰু ডাইৰেক্ট অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লগাই দিছোঁ, আৰু ডিছক্ৰিপশ্যনৰ পৰা আপোনালোকে লিংকটো খুলি আহিব এনেদৰে assamjobnews.com। আৰু আপোনালোকে অলপ তলত আহি দেখা পাব পলিটেকনিক এডমিশ্যন টেষ্ট PAT আছাম 2021। তো যিটো পলিটেকনিক এডমিশ্যন টেষ্ট হ'ব, আপোনালোকৰ যিটো ফেট হ'ব, তাৰ কাৰণে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন তথা অনলাইন এপ্লাই কৰা লাষ্ট ডেট হৈছে 30 জুন। আৰু ইয়াতে আপোনালোকে এইটো ইনভাইট কৰিছে ডিৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন DT আছামৰ ফালৰ পৰা আহিছে নটিফিকেশ্যন। আৰু ইয়াতে যিটো ডিপ্ল'মা কোৰ্ছ হ'ব, এইটো অসমৰ পলিটেকনিক যিখিনি ইনষ্টিটিউট আছে তাতে আপোনালোকৰ ছিট পাব। তাৰ কাৰণে আপোনালোকে এটা এক্সাম দিব লাগিব PAT, আৰু এইটো কোৰ্চটো হৈছে 3 বছৰ ডিপ্ল'মা কোৰ্চ হয়, পলিটেকনিক এডমিশ্যন টেষ্ট PAT 2021। আৰু ইয়াতে আপোনালোকে চাব টেষ্টটো কণ্টেক্ট কৰিব ডিৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন DT আছামৰ। আৰু টেষ্ট যিটো হ'ব সেইটো চেণ্টাৰ হৈছে মঙলদৈ, তেজপুৰ আৰু বাকী যিখিনি গভৰ্মেণ্ট পলিটেকনিক আছে আছামৰ সেইবিলাকত হ'ব। আৰু যিটো টেষ্ট হ'ব সেইটো 25 জুলাই তাৰিখে হ'ব, ছানডে'। টাইম দিছে 10টা বজাৰ পৰা 12টা বজাৰ, 2 ঘণ্টা। ছাবজেক্ট হ'ব মেথমেটিক্স আৰু ছায়েন্সৰ। কুৱেশ্যনৰ টাইপ হৈছে মাল্টিপল চইজৰ কুৱেশ্যন আহিব, MCQ 100 মাৰ্কছো আহিব কুৱেশ্যন। এপ্লাই কৰিবলৈ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব। তাৰপিছত আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে কমেও মেট্ৰিক পাছ কৰিব লাগিব, নাইবা তাতকৈ ওপৰ হ'লেও হ'ব। আৰু যিহেতু আপোনালোকে মেট্ৰিকত মেথমেটিক্স আৰু ছায়েন্স ছাবজেক্টটো থাকে, আৰু তাৰ ওপৰতে আপোনালোকৰ এটা ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে। জেনেৰেল কেণ্ডিডেটসকলৰ যিটো ছায়েন্স আৰু মেথমেটিক্স এই দুটা ছাবজেক্টত 40% থাকিব লাগিব, আৰু যোনখিনি SC কেণ্ডিডেট আছে তেওঁলোকৰ 35% থাকিব লাগিব মেথমেটিক্স আৰু ছায়েন্স বিষয়ত। আৰু যোনখিনি ST কেণ্ডিডেট আছে ST কেণ্ডিডেট কাৰণে 33% থাকিব লাগিব মেথমেটিক্স আৰু ছায়েন্সত। এই পাৰ্চেণ্টেজখিনি লাগিব আপোনালোকৰ মেট্ৰিকৰ যিটো মাৰ্কশ্বিট আছে তাত লাগিব, অৰ্থাৎ আপোনালোকে মেট্ৰিকত এইখিনি পাৰ্চেণ্টেজ লাগিব। আৰু এজ লিমিট দিছে জেনেৰেল কেণ্ডিডেটসকলৰ দিছে 20 বছৰ ছমাহ দিছে, সেইটো হ'ব লাগিব 31 ডিচেম্বৰ 2021। তো 31 ডিচেম্বৰ 2021ত আপোনালোকৰ 20 বছৰ ছমাহ হ'ব লাগিব, অৰ্থাৎ তাতকৈ তলত হ'ব লাগিব। এইখিনি আপোনালোকে স্কুল কেলকুলেটৰ চাব পাৰে। ST SC কাৰণে 23 বছৰ ছমাহ দিছে, পলিটেকনিক 500 ৰুপিজ দিব লাগিব, আৰু সেইখিনি ডেবিট কাৰ্ড, ইণ্টাৰনেট বেংকিং ইয়াৰ জৰিয়তে দিব পাৰিব। আৰু যদি কোনোবা কেণ্ডিডেটে আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰে বা অনলাইন ৰেজিষ্ট্ৰেশ্যন যিটো কৰিব বিচাৰে, যিহেতু এতিয়া বহুতৰ প্ৰব্লেম হ'ব যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে, গতিকে আপোনালোকে ডাইৰেক্ট ডকুমেণ্টছখিনি আমাৰ জৰিয়তে দি পিনি অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিলে ডিছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাতে মেছেজ কৰিব পাৰে। আৰু আপোনালোকে ইয়াতে যিটো ফিজ হয় সেইটো 500 ৰুপিজ দিব লাগিব সকলো কেণ্ডিডেটে। আৰু হাউ টু এপ্লাই পলিটেকনিক এডমিশ্যন টেষ্ট, ইয়াতে অনলাইন আবেদন কৰিব লাগিব, ইতিমধ্যে জনালোঁ আপোনালোকক। অনলাইন আবেদন আৰম্ভ হ'ব 20 মে' তাৰিখৰ পৰা, কেইদিনমান আছে, আৰু লাষ্ট ডেট হৈছে 30 জুন। আৰু এডমিট কাৰ্ডটো আপোনালোকে পাব 16ৰ পৰা 20 জুলাইৰ ভিতৰত পাব, আৰু 25 জুলাই তাৰিখে আপোনালোকৰ যিটো PAT এক্সাম সেইটো অনুষ্ঠিত হ'ব। অফিচিয়েল নটিফিকেশ্যনখন এখন আহিছে, যিখন নটিফিকেশ্যন আহিছিলে চাই ল'ব। আৰু অনলাইন এপ্লিকেশ্যন লিংকটো 20 মে'ৰ পৰা আপোনালোকে ইয়াতে পাব, ক্লিকত গ'লে এপ্লাই কৰা লিংক পাব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। তো বহুত কেণ্ডিডেটে ৰৈ আছিলে এডমিশ্যন ল'বৰ কাৰণে বা এক্সামটো দিবৰ কাৰণে যিটো পলিটেকনিক এডমিশ্যন আছাম, গতিকে তেওঁলোকক যিটো পোষ্ট হয় ফেচবুক হোৱাটছআপ অপশ্যন আছে, ইয়াতে ফ্ৰেণ্ডসকলৰ মাজত পোষ্টটো শ্বেয়াৰ কৰিব ফেচবুক হোৱাটছআপত, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো দবাই ৰাখিব। যেতিয়াই এপ্লাইটো আৰম্ভ হয় আপোনালোকক ফুল ভিডিঅ' বনাই দেখাই দিয়া হ'ব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।